স্বাগতম আপোনালোক সকলোলৈকে আহি আছো আমি দুজনে চক মোৰ পাটনা সদায় মোৰ লগত হেল্ল' বঢ়িয়া হাই হেল্ল' আহি আছো মানে দেউতাই টুকুৰা মাটি টান্দিছিলে জ্যেষ্ঠ নাগৰিকৰ কাৰণে বৰ্তমান মোৰ দেউতা নাই 18 চনত তেওঁ এই সংসাৰ ত্যাগ কৰি বৈকুণ্ঠগামী হৈছে গতিকে দেউতাৰ যি স্মৃতি জড়িত হৈ থকা সেই ঠাই টুকুৰাত আজি মন্ত্রী মহোদয় যোগেন মোহন ডাঙরিয়াদেব আজি তাত আহি উপস্থিত হব আধারশিলা স্থাপন করব গতিকে আমি দুইজনে তালে রওনা হয়েছো মায়েও মাটি পঠাইছে দাদাইও কালি ফোন করেছে ভাল লাগিছে খালি এটাই বেয়া লাগিছে যে দেউতা আজি নাই যদি থাকিলে হেতেন এই অনুষ্ঠানট খুবই ভাল লাগিলে হেতেন জীবিত কালত এখিনি দেখি থৈ যাবলে নাপালে তথাপিও আমি যি আশা তেওঁৰ যি সপোন আছিলে যে বয়োজ্যেষ্ঠসকলৰ কাৰণে এটুকুৰা মাটিত এটা মানে ধুনীয়া এটা ঘৰ হ'ব য'ত তেওঁলোকে বহি তেওঁলোকৰ আলোচনাবিলাক কৰিব পাৰিব তেনেধৰণে তেওঁ কৰা সেই তেওঁ আশাটো সপোনটো বাস্তৱায়িত কৰাৰ পথত আজি ভাল লাগিছে সেইকাৰণে মনটো গতিকে আমি তালৈকে গৈ আছোঁ ৰাস্তাবোৰ আজিকালি ভাল হ'ল গতিকে যাবলৈ ভাল লগা হ'ল এই ৰাস্তাখিনি আগতে ইমানেই বেয়া আছিলে এইটো পাচ্ছাকো তিনিআলি পাচ্ছাকো তিনিআলিয়েদি এই সোণাৰী ৰাস্তাটোত মোৰ মা দেউতাৰ ঘৰ মানে মোৰ জন্মঘৰ খুব বেয়া আছিলে আগতে ৰাস্তা এতিয়া ৰাস্তা বহুখিনি ভাল হ'ল মানে সেইকাৰণে ভাল লাগিছে যথেষ্ট ভাল লাগিছে আহি এতিয়া ভাল লাগে খুব কমটি সময়তে আহি আমি পাওঁহি আজি কিবা স্কুল ছুটি হ'ল নেকি মোৰো স্কুল আছিলে দেই মই স্কুল কৰি মানে মই ক্লাছ কৰি আহিছোঁ দুটা ক্লাছ কৰি হেড ছাৰক ক'লোঁ যে আজি এনেকুৱা তেনেকুৱা কথাৰ কাৰণে যাব লাগে এইখন পাচ্ছাকো হাইস্কুল দুখন দুখন আছে ন পাচ্ছাকো উচ্চ মাধ্যমিক বিদ্যালয় স্কুলীয়া দিনলৈ মনত পৰি গৈছে ছাত্ৰ ছাত্ৰীবোৰ দেখি আমিও এটা সময় তেনেকৈ স্কুল গৈছিলোঁ কোনো দুখ নাই ভাগৰ নাই চিন্তা নাই সেই দিনবোৰে যেন বহুত ভাল আছিলে তেনেকুৱা লাগে উভতি যেন গুচি যাম আকৌ সেই দিনবিলাকলৈ কেনেকুৱা যে ভাল লগা কিছু দিন আছিলে সঁচাকৈ মা দেউতাৰ মানে আচলত ধৰি ঘূৰি ফুৰাৰ সময় কোনো অভাৱ নাই অনাটন নাই মানে থাকিলেও একো গম নাপাওঁ মাহঁতে যোগাৰ কৰি দিয়ে এতিয়া যে বিভিন্ন চিন্তা সংসাৰৰ চিন্তা নিজৰ চিন্তা কেনেকুৱা যে দিনবোৰ কেনেকৈ গৈ থাকে সময় এনেকৈ গতিশীল আচলতে সময় এনেকৈ গৈ থাকে আমি নিজে গম নোপোৱাকৈ সময়ে আমাক সময়ৰ সৈতে খোজ মিলাই লৈ গৈ থাকে চৰাইদেউ জিলাৰ অন্তৰ্গত খালৈখুকুৰা প্ৰগতি জ্যেষ্ঠ নাগৰিক মঞ্চৰ শাখা কাৰ্যালয় গৃহ আধাৰশিলা স্থাপন কৰে অসম চৰকাৰ কেবিনেট মন্ত্ৰী শ্ৰীযুত যোগেন মোহন দেৱে এতিয়াতো তেওঁ নাই অহা ন তেওঁ মিছেজ আহিব তেওঁ মিছেজ আহিব আমাৰ ঘৰৰ মানুহবোৰ আহি পাইছেহি এয়া মোৰ দদাইদেউ হয় নীলা চাৰ্ট পৰিধান কৰিছে তেখেত মোৰ দদাইদেউ হয় বাকী জ্যেষ্ঠ নাগৰিকসকলো আহিছে সেয়া মোৰ হাজবেণ্ড এয়া মোৰ বৰ্তাৰ ল'ৰা ককাইদেউ এজন মোৰ ছাৰ মোক আগতে পঢ়োৱা বহুদিনৰ মূৰত ছাৰক লগ পাইছোঁ মাতষাৰ মাতিলোঁ আগতে এতিয়া কথা পাতি আছে তেওঁ অদাইদেউ আহিলে এয়া মোৰ মা এয়া যোগেন মোহনৰ মেছেজ কৈ দিয়ক ক'ত উপস্থিত আছে আপুনি কৈ দিয়ক ফটো ফটো মৰা ফটো মৰা বোলে প্ৰমাণ নাই চাওঁ বুলি কৈছে সেইকাৰণে দেখুৱাই দিছোঁ এজনী মোৰ ভাগিন ছোৱালী অকণমান আমি যি বহিৰ্বয়োজ্যেষ্ঠ আজি আজি ইয়াত এটি গৃহ উদযাপন কৰা দিনত আমি থিয় হৈ আছোঁ ধন্যবাদ ধন্যবাদ এয়া মোৰ মা চকী আহি আছে দে আজি এজন মানুহ দেখুৱাম দেই চবকে এজন এজন হৈছে ডাঙৰ দাই ডাঙৰ দাই মানে মই একদম সৰু থকাৰ পৰা দদাইদেউৰ লগত একদম সৰুৰ পৰা ডাঙৰ হোৱা নহয়নে একদম অকণমানিৰ পৰা ডাঙৰ হোৱা দদাইদেউৰ লগত মোৰ এটা কাহিনী আছে মানে কাহিনীটো কম আজি দদাইদেউ কি হ'ল ডাঙৰ দাই বুলি মাতোঁ মই মোৰ গাঁৱৰ একেবাৰে মোৰ ব্লাডৰ ৰিলেশ্যন নহ'লেও কিন্তু ডাঙৰ দাই মোৰ একেবাৰে নিজৰ দদাইদেউৰ নিচিনা সদায় নিজৰ দেউতাৰ নিচিনাকৈ মোক মৰম কৰিছে দদাইদেউৱে মোৰ পৰা এবাৰ দুটকা এটা লৈছিলে মাত্ৰ দুটকা এইটো এটা বেষ্ট ইণ্টাৰেষ্টিং কাহিনী ন দুটকাটো লৈছিলে তাৰ দুটকাটো লোৱাৰ পিছত কি হ'ল মানে দদাইদেউৱে কি কৰে মানে মই য'ত মই যিখন এল পি স্কুলত পঢ়িছিলোঁ এল পি স্কুল এম ই স্কুলৰ ওচৰত এখন হোটেল দিছিলে
দাদু যে দুটকাটো মোৰ পৰা লৈ দুদিনমান ঘূৰাই নিদিলে সেই ঘূৰাই নিদিয়াৰ সেই কণ্ডিশ্যনটোত মানে কি হ'ল কোনোদিনে সেই ধাৰটো শেষে নহয় মানে মানে কোনোদিনে সেই ধাৰটো শেষ নহয় তাৰপিছতে দাদুৱে মোক আকৌ পইচা দিয়ে মানে নাই তথাপিতো ধাৰটো শেষ নহয় মানে এইটো কি হয় সুতটোহে লওঁ মোৰ মানে মূলধনটো সদায় থাকি যায় তাৰপিছতে কি হ'ল দাদু হোটেলত মানে কি হয় মই যিদিনা দেওবাৰে দেওবাৰে দিছিলে নহয় দাদু আগতে আজিকালি দেওবাৰে দিয়ে দেওবাৰে দিয়ে খুব ধুনীয়া মটৰ আৰু মাংস ৰান্ধে মাজতে মই এবাৰ গৈ পেলাই কি কৰোঁ দাদুৰ হোটেলত মানে মটৰ আৰু মাংসটো খাই থৈ আহোঁ ঠিক আছে খালোঁ নহয় আকৌ দাদুক কৈ থৈ আহোঁ যে দাদু মই সুতটোহে খালোঁ মানে কিন্তু মানে মই মূলধনটো এতিয়াও মানে ঘূৰাই নাই পোৱা আৰু সেই দুটকাটোৱে মই যেতিয়ালৈকে বৰবিয়া হ'লোঁ সেই বৰবিয়া হোৱা দিনলৈকে কিন্তু মই দাদুৰ পৰা সেই দুটকাটো মানে খায়ে থাকিলোঁ শেষ নহয় নহয় জানটো ঘৰৰ ওচৰতে থকা নাছিলে নেকি জানটো ঘৰৰ ওচৰতে আছিলে মানে এইটো এটা বেষ্ট ইণ্টাৰেষ্টিং মানে মোৰ জীৱনৰ মানে এটা খুব এটা আমোদজনক ঘটনা মানে এইটো মই অঁ সঁচাকৈ মই যেতিয়ালৈকে মানে বিয়া মই হৈ বৰবিয়া হৈ ইখন ঘৰ পালোগৈ কিন্তু দাদু আজিলৈকে মানে সেই দুটকাটো কিন্তু সুতটো দিয়ে শেষ হয় সুতটো দিয়া কিন্তু মূলটো সদায় থাকে মানে মূলটো দাদু ওচৰত আছে এতিয়াও না ল'লে সেইটো সেইটো থাকে মানে সেইটো সেইটো শেষ নহয় তাৰপিছত তাৰপিছত কি হ'ল যেতিয়া অঁ যেতিয়া সুতটো এতিয়া ল'ম ল'ম মানে সেইটো ল'ব লাগিব হয়নে নাই আচ্ছা যেতিয়া মানে কি হ'ল বিয়া হোৱাৰ পিছতো মানে আচলতে দাদুৱে ইমান ধুনীয়া ৰান্ধে ইমান ধুনীয়া ৰান্ধে ইয়াত নাম আছে মানে দায়ে দায়ে বন্ধুৱা ডাঙৰ দায় বুলি কওঁ একচুৱেলি দদাইদেউ বুলি নকওঁ বাৰু আজি ব্লগটোত কৈ দিছোঁ আৰু মানুহক দদাইদেউ বুলি ক'লে চিনি পাই যায় ডাঙৰ দায়ে বন্ধুৱা খাবৰ কাৰণেই মই হোটেলখনলৈ যাওঁ সৰু অৱস্থাত কিন্তু সঁচাকৈ সেইটো কাৰণত গৈছিলোঁ ডাঙৰ হোৱাৰ পিছত কিন্তু খাবলৈ ভাল পাই যাওঁ যেতিয়া মই মা ঘৰলৈ আহোঁ মা ঘৰলৈ অহাৰ পিছত কিন্তু মানে দদাইদেউৰ সেই মটৰ খাবৰ কাৰণে যাওঁ মানে আৰু মটৰখিনি দিয়ে কি কৰে মাজতে ধুনীয়াকৈ মাংস দুপিচ দিছে জোল অকণমান দি দিয়ে যে উফ সঁচাকৈ মনত থাকি যায় এতিয়া গৈ আছোঁ আধাৰশিলা স্থাপনৰ যিডোখৰ ঠাই য'ত মোৰ দেউতাই মাটিডোখৰ দান দিছিলে দেউতাই দিয়া মাটিডোখৰ আধাৰশিলা স্থাপন কৰিবলৈ সন্মানীয় আমাৰ মন্ত্ৰী যোগেন মোহন ডাঙৰীয়াৰ সুপত্নী তেখেতে আজি আধাৰশিলা স্থাপন কৰিব যোগেন মোহনদেৱ আহিব নোৱাৰিলে বিশেষ কাৰণত এয়া দেখিছে আপোনালোকে আধাৰশিলা হৈ গ'ল মায়ো অলপ কান্দিছে মোৰো বেয়া লাগিছে দেউতা যদি আজি থাকিলেহেঁতেন আচলতে কেতিয়াবা কিছু মুহূৰ্তত আমি কেতিয়াবা অলপ আৱেগিক হওঁ আৱেগিকতাই আজি বেৰি ধৰিছে যি কি নহওক ৰাইজৰ মাজত দেউতা আজিৰ পৰা জীয়াই থাকিব ব্যক্তি শ্ৰদ্ধাৰ সুচল কোঁৱৰদেৱে এটি খুব ভাল কাম কৰি থৈ গৈছে তেখেতৰ অৰ্ধাংগিনী মোৰ মাতৃতুল্য ডাঙৰীয়ানী বহি আছে তেখেতৰ কনিষ্ঠ কন্যা উপস্থিত আছে জোঁৱাই উপস্থিত আছে ঘৰৰ সকলো পৰিয়াল উপস্থিত আছে মই তেওঁলোকক ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ দিনটো আধাৰশিলা অনুষ্ঠানত থাকি এতিয়া আমি ঘৰমুৱা হৈছোঁ প্ৰায় কেইটা বাজিলে ন চাৰে পাঁচটা বাজিলে আৰু দিনটোৰো সামৰণি হৈছে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই ৰশ্মি কোঁৱৰে বিদায় লৈছোঁ ধন্যবাদ